মৰমৰ ছাত্ৰ ছাত্ৰীসকল আদিৰ আলোচনাৰ বিষয় প্ৰাণীকলা ইতিমধ্যে আগৰ ভিডিঅ'কেইটাত আমি উদ্ভিদকলাৰ বিষয়ে আলোচনা কৰিছোঁ বহলভিত্তিক প্ৰাণীকলাসমূহক আচাদক কলা সংযোজক কলা পেশীকলা আৰু স্নায়ুকলা চাৰিটা ভাগত বিভক্ত কৰা হৈছে আমি এতিয়া প্ৰত্যেকটো ভাগৰ বিষয়ে বিশদভাৱে শিকিম প্ৰাণীদেহক সুৰক্ষা দিয়াৰ বাবে থকা বাহ্যিক আৱৰণীখনেই হ'ল আচ্ছাদক কলা অন্তকোষীয় স্থান নথকা এই কলাবোৰেই দেশৰ বিভিন্ন অংগৰ আৱৰণ গঠন কৰে প্ৰাণীদেহৰ ছাল এবিধ আচ্ছাদক কলাৰ উদাহৰণ আকাৰ আৰু কাৰ্যৰ ভিত্তিত আচ্ছাদককল কলাসমূহক চতিয়া আচ্বাদককলা ঘনকাৰ আচ্ছাদক কলা স্তম্ভাকৃতি আচ্ছাদক কলা আৰু গ্ৰন্থী আচ্ছাদক কলা হিচাপে বিভক্ত কৰা হৈছে এতিয়া প্ৰত্যেকটো ভাগৰ বিষয়ে আমি কিছু বৈশিষ্ট্য আৰু উদাহৰণ চাব চাবলৈ যত্ন কৰিম সৰল চুতীয়া আচাদককলা অথবা যাক চতীয়া আচাদক কলা বুলি কোৱা হয় সেইবোৰ পাতল আৰু চেপেটা হয় ৰক্তবাহিকাৰ অন্ত আৱৰণী আৰু হাউফৰ বায়ুথলী সৰল চুতীয়া কলাৰে গঠিত একাধিক চুতীয়া কলা তৰপ তৰপকৈ লগ লাগি স্তৰীভূত চুতীয়াকলা গঠন হয় গ্ৰাসনলী আৰু মুকবৰৰ ভিতৰৰ আৱৰণখন চৰি ভূতা চতিয়া কলাৰে গঠিত হয় আনহাতে কিছুমান আচ্ছাদককলা স্তম্ভ আকৃতিৰ হয় আৰু সেইবোৰৰ মুক্ত প্ৰান্তত চুলিৰ দৰে চিলিয়া অংশ থাকে গতিকে স্তম্ভ আকৃতি চিলিয়াযুক্ত যদি আমি আচ্ছাদককলা উদাহৰণ চাওঁ তেতিয়া সেইবোৰ আমি শ্বাসনলী আৰু ভিলাইত দেখিবলৈ পাওঁ তেনেদৰে কিছুমান কিছুমান আচ্ছাদক কলা ঘন হয় অথবা সৰভুজীয় উদাহৰণস্বৰূপে আমি বৃক্ষ নলীৰ আভ্যন্তৰ কথা ক'ব পাৰোঁ য'ত আচাৰককলাৰ কোষবোৰ ঘন আকৃতিৰ হয় আনহাতে লালতি গ্ৰন্থিত থকা আচ্ছাদককল সৰভুজীয় হয় কেতিয়াবা আচাদককলাৰ কোষবোৰ ৰূপান্তৰিত হৈ গ্ৰন্থি কোষৰ সৃষ্টি কৰে আৰু তেতিয়া সেইবোৰক গ্ৰন্থিময় আচ্বাদক কলা বুলি কোৱা হয় মাত্ৰ এটা আচ্ছাদককল কোষ যদি ৰূপান্তৰিত হয় তেন্তে এক কষী গ্ৰন্থি কোষ আনহাতে যেতিয়া বহুসংখ্যক আচ্ছাদক কলাৰ কোষ লগ লাগে তেতিয়া সেইবোৰ বহু কষী আচাদক কলালৈ ৰূপান্তৰিত হয় উদাহৰণস্বৰূপে আমি চাকনলী আৰু পাকস্থলীৰ ভিতৰত থকা বেৰৰ গ্ৰন্থিকলাৰ বিষয়ে ক'ব পাৰোঁ দ্বিতীয়তে আহিছে সংযোজক কলা সংযোজক কলাবোৰে দেশৰ বিভিন্ন অংগৰ মাজত সংযোগ স্থাপন কৰে এই কলাত কোষবোৰ আধাৰ দ্ৰব্যত ডুব খাই থাকে আধাৰ দ্ৰব্যৰ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰি কলাৰ প্ৰকৃতি তথা কাৰ্যও বেলেগ বেলেগ ধৰণৰ হয় এৰিঅলাৰ কলা মেটকলা অস্থিকলা টেণ্ডেন লিগামেণ্ট উপাস্তি আৰু তেজ হৈছে আমাৰ দেহত থকা কিছুমান সংযোজক কলাৰ উদাহৰণ আমি এতিয়া এটা এটাকৈ আটাইবোৰে কাম আৰু গঠনৰ বিষয়ে পঢ়িম আমি আৰম্ভণিতে পঢ়িম তেজৰ বিষয়ে তেজৰ আধাৰ দ্ৰব্য অৰ্ধজুলীয়া আৰু তাক প্লাজমা বুলি জনা যায় ইয়াত তেজৰ বিভিন্ন অংশ অৰ্থাৎ লোহিত ৰক্ত কণিকা চেতৰক্ত কণিকা অনুচক্ৰিকা আদিবোৰ উপঙি থাকে তেজত থকা লহিত ৰক্ত কণিকাৰ বাবেই তেজৰ ৰং ৰঙা হয় তেজে প্ৰাণীদেহৰ এটা অংশৰ পৰা আন এটা অংশলৈ খাদ্য অক্সিজেন বৰ্জিত পদাৰ্থ আদিবোৰ কঢ়িয়াই নিয়ে দ্বিতীয়তে আহিছে সংযোজককলা অস্থিৰ কথা কঠিন আধাৰ দ্ৰব্যৰে গঠিত অস্থি বা হাড়বোৰে জকা গঠন কৰি প্ৰাণীদেহক আকৃতি প্ৰদান কৰে এডাল সাৰক আনডালৰ লগত লিগামেণ্টে লগাই ৰাখে আনহাতে সাৰৰ লগত পেখীৰ সংযোগ টেণ্ডনৰ দ্বাৰা হয় ঘৰত দুষ্টামি কৰি মাৰ পৰা কাণ চেপা নিশ্চয় খাই পাইছা আমি আমাৰ নাকৰ আগটো কাণখন আদিবোৰ ইচ্ছা অনুসৰি ভাজ দিব পাৰোঁ কাৰণ এইবোৰ অংশ আন এবিধ সংযোজক কলা উপস্থিৰে গঠিত আৰু যাৰ আধাৰ দ্ৰব্যটো প্ৰটিন আৰু শৰ্কৰৰে গঠিত কঠিন দ্ৰব্যই হয় এতিয়া আহিব এৰিয়লাৰ কলাৰ বিষয়ে এৰিয়লাৰ কলাবোৰে কলাৰ খত অংশ মেৰামতি কৰাৰ লগতে আভ্যন্তৰীৰ অংগক সুৰক্ষা দিয়ে ইয়াৰ পাছত আমি মেদ কলাৰ বিষয়ে চাম সকলো প্ৰাণীৰ দেহত কম বেছি পৰিমাণে চৰ্বি থাকে ছালৰ তলত আভ্যন্তৰীণ অংগৰ চাৰিওফালে জমা হৈ থকা এই মেটকলাই দেহৰ তাপ ক্ষয় হোৱাত বাধা দিয়ে কুকুৰাৰ মাংসৰ আঞ্জাৰ মাংস এটুকুৰা যদি ভালদৰে মন কৰা দেখিবা যে সেইবোৰ কিছুমান দীঘলীয়া আহজাতীয় পদাৰ্থৰে গঠিত এই দীঘলীয়া আহবোৰক পেশীতন্তু বুলি জনা যায় পেশীৰ সংকোচন আৰু সম্প্ৰসাৰণৰ বাবেহে প্ৰাণী দেহত চলন দেখা পোৱা যায় মেৰুদণ্ডীৰ প্ৰাণী যেনে মানুহ কুকুৰ আদিবোৰৰ ক্ষেত্ৰত পেশীবোৰে টেণ্ডনৰ সহায়ত সাৰত লগ লাগি থাকে আনহাতে সাৰ নথকা প্ৰাণী যেনে কেঁচু আদিৰ ক্ষেত্ৰত কেৱল পেশীৰ সঞ্চালনৰ বাবেই এঠাইৰ পৰা আন ঠাইলৈ যাব পাৰে ইয়াত আমি তিনি প্ৰকাৰৰ পেশীৰ কথা কৈছোঁ প্ৰথমটো হৈছে ৰেখিত পেশী দ্বিতীয়টো হৈছে অৰেখিত পেশী আৰু তৃতীয়টো আমি হৃদপেশীৰ বিষয়ে আলোচনা কৰিম আমি সিহঁতৰ পাৰ্থক্যবোৰ তুলনা কৰি চাম এতিয়া কিছুমান প্ৰাণী পেশী প্ৰাণীয়ে নিজৰ ইচ্ছামতে সঞ্চালন কৰিব পাৰে উদাহৰণস্বৰূপে আমি হাত বা ভৰিখনৰ সংকোচন বা প্ৰসাৰণ নিজৰ ইচ্ছাত কৰিব পাৰোঁ আৰু এনেধৰণৰ পেশীবোৰকে ঐচ্ছিক পেশী বুলি কোৱা হয় আৰু যিহেতু দেহ গঠনৰ বাবে এইবোৰ পেশী ব্যৱহাৰ হয় সেইকাৰণে এইবোৰ পেশীক কংকালপী বুলিও কোৱা হয় আনহাতে কিছুমান পেশীৰ সঞ্চালন প্ৰাণীৰ ইচ্ছাৰ ওপৰত নিৰ্ভৰশীল নহয় আৰু তেনেকুৱাবোৰক কোৱা হয় অনৈচিক পেশী উদাহৰণস্বৰূপে খাদ্য নদীত খাদ্যৰ গতিত আমাৰ কোনো ধৰণৰ ইচ্ছাৰ কথা নাহে আনহাতে অনবৰতে সংকোচন আৰু প্ৰসাৰণ কৰি থকা হৃদযন্ত্ৰটো বিশেষ পেশী হৃদপেশীৰে গঠিত হয় ঐচ্ছিক পেশীবোৰ চুঙাকৃতিৰ দীঘলীয়া লগতে শাখাহীন হয় আৰু এইবোৰ বহু কোষ কেন্দ্ৰযুক্ত হয় আনহাতে অনৈচিক পেশীবোৰ দীঘলীয়া কিন্তু মাকসুদৃশ হয় আৰু এইবোৰৰ এটাহে কোষ কেন্দ্ৰ মাত্ৰ পোৱা যায় এটা কোষ কেন্দ্ৰযুক্ত হৃদপেক্ষীবোৰ শাখা বিশিষ্ট হয় ঐশ্বিক পেশীবোৰক শৈক্ষিক পেশী বুলিও কোৱা হয় কাৰণ গঠনৰ ফালৰ পৰা চাব গ'লে ইয়াত কিছুমান স্বচ্ছ আৰু অস্বচ্ছ ৰেখা দেখিবলৈ পোৱা যায় যিবোৰ অনৈচ্ছিক পেশীত দেখা নাযায় আৰু যাৰ বাবে অনৈচ্ছিক পেশীক অৰেখিত পেশী বুলিও কোৱা হয় মানে চিত্ৰবোৰ চাব পাৰা ঐশ্বিক পেশীৰ ক্ষেত্ৰত কিছুমান ডাৰ্ক বেণ্ড আৰু লাইট বেণ্ড দেখিবলৈ পায় ডাৰ্ক বেণ্ড লাইট বেণ্ড যিবোৰ অৰিষিতপেখিত নাই জীৱ এটাৰ অন্যতম বৈশিষ্ট্য হৈছে উদ্দীপনাৰ প্ৰতি সঁহাৰি জনোৱা ধৰা হ'ল এটা মহে কামুৰিলে তেতিয়া মই মহৰ কামোৰৰ অনুভূতি পাম আৰু লগতে মোৰ হাতখনে মহটো খেদিবৰ বাবে থাপৰ এটা মাৰিব এই গোটেইখিনি কাম সম্পন্ন হয় কেৱল স্নায়ুকলাৰ বাবে আৰু এই স্নায়ুকলমূহ গঠিত হয় স্নায়ুকোষৰ দ্বাৰা অথবা যাক আমি নিউৰন বুলিও জানো আৰু ইহঁতৰ মূল কামটো হৈছে উদ্দীপনা গ্ৰহণ আৰু প্ৰেৰণ কৰা স্নায়ুকোষৰ দুটা অংশ থাকে এটা অংশক কোৱা হয় দেহ কোষ বুলি আৰু আনটো হৈছে স্নায়ু প্ৰৱৰ্ধ দুই প্ৰকাৰৰ স্নায়ু প্ৰৱৰ্ধ থাকে একজন আৰু ডেনড্ৰাইড এই অংশখিনি কোৱা হয় স্নায়ু দেহ কোষ বুলি আৰু ইয়াৰ ভিতৰতে নিউক্লিয়াছ বা কো কেন্দ্ৰটো থাকে আৰু আনহাতে এই অংশখিনিক কোৱা হয় একজন আৰু এইবোৰক ডেনড্ৰাইড বুলি কয় যিবোৰ আমি ডেকফৰ পৰা ওলাই সেইবোৰ ডেনড্ৰাইড আৰু লগতে দেশখৰ পৰা আঁতৰি এনেকৈ যোৱা দীঘল এডালক কোৱা হয় একজন বুলি আৰু এই হালধীয়া আৱৰণবোৰক মায়লিন আৱৰণ বুলি কোৱা হয় আৰু শেষত আমি একজন আৰু ডেনড্ৰাইডৰ কিছু পাৰ্থক্য চাবলৈ যত্ন কৰিম সাধাৰণতে স্নায়ুক এটাত এডালেই একজন থাকে কিন্তু ডেনড্ৰাইডৰ সংখ্যা একাধিক হ'ব পাৰে একজনবোৰ বহুত দীঘল হয় কিছু কিছু ক্ষেত্ৰত কেইবা মিটাৰ পৰ্যন্ত দীঘল হয় আনহাতে ডেন ৰাইডবোৰ ছুটি হয় আৰু মায়'লিন আৱৰণটো কেৱল একজন অঞ্চলত পোৱা যায় যিটো ডেনৰাইজত দেখা পোৱা নাযায় আৰু সাধাৰণতে একজনবোৰৰ একেবাৰে প্ৰাণ বা শেষৰ অংশতহে শাখা থাকে কিন্তু ডেনৰাইডবোৰ সাধাৰণতে শাখাযুক্ত হয় এইখিনিয়ে আছিল প্ৰাণীকলাৰ বিষয়ে জানিব লগা পাট ভিত্তিক আলোচনা ধন্যবাদ